Hello everyone, welcome to Advait IAS Academy. আমি 8 আগষ্টৰ important current affairs discuss কৰিব আহিছো. Let's start the class. First topic to আমাৰ হৈছে International Seabed Authority. আমাৰ newsত আছে because আমি দেখা পাইছো যে last monthত 30th যোনটো session assembly session তেওঁলোকৰ conduct হৈছিলে. Okay, so কি হয় IAS International Seabed Authority যদি আমি চাওঁ তাৰে headquarter Kingston, Jamaica আছে. Okay, এটো আমাৰ 1982 যোনটো United Nations Convention on the Law of Sea, okay, UNCLOS, United Nations Convention on the Law of Sea, UNCLOS or under establish কৰা হৈছিলে আৰু লগতে 1994 এখন implementing agreement আছিলে deep sea mineral activities বোৰ regulate কৰিব কাৰণে, okay, হেতু কাৰণে যেটো আমাৰ international এটা seabed authority আমাৰ establish কৰিছিলে. Okay, এতিয়া যদি আমি চাওঁ secretary general কোন হয় Leticia Reyes de Carvalho, তেখেত এতিয়া present secretary. Okay, এতিয়া ইয়াৰে mandate কি হয় আমাৰ International Seabed Authority main mandate কিয় এটো আমাৰ institution বনোৱা হৈছিলে to manage mineral resources of seabed beyond national jurisdiction. এটা seabed বুলি ক'লে আমি কি বুজো deep ocean floor মানে সাগৰ মহাসাগৰ মানে তলৰ একদম লেভেলত যোনটো seabed বুলি কওঁ deep ocean floor তাতে আমাৰ বেসিক্যালি আমি যদি দেখা পাওঁ তাতে বহুতবোৰ ৰিচ মিনাৰেলস আছে ওকে এতিয়া হেই যোনবোৰ মিনাৰেল ৰিসোৰ্সেস হেই মিনাৰেল ৰিসোৰ্সেস বোৰ মেনেজ কৰিব কাৰণে আমাৰ আইএস এখন এস্টাবলিশ কৰিছিলে আৰু কিয় আমি এটো এস্টাবলিশ কৰিছো বিকজ যদি আমি চাওঁ যে 54% of world's ocean আমাৰ worldৰ যিখন ocean আছে তাৰে আমি 54% কি হয় deep sea bedৰ আন্ডাৰত আহে মানে ultimately deep sea bed মানে যোনবোৰ national jurisdictionৰ বাহিৰত okay beyond national jurisdiction মানে এতিয়া যেনেকে Indian Ocean okay Indian Oceanৰ আমাৰ Indian Oceanৰ যিখিনি national jurisdiction Indiaৰ কিমানটো jurisdiction আছে up to some nautical miles আমাৰ jurisdiction আছে Indian Ocean খনত গুটেটো Indian Ocean খনত আমি economic activities বা আমাৰ নিজৰ personal benefits কাৰণে তো ইন্ডিয়া ইউজ কৰিব নোৱাৰে সিমিলাৰলি শ্ৰীলংকা বা বাকি কেখন নেশনে নিজৰ বেনিফিটৰ কাৰণে তো গুটে ইন্ডিয়ান ওশন খন তো আমি এক্সপ্লইট কৰিব নোৱাৰো তো আমাৰ কিছুমান জুৰিসডিকশন আছে কিছুমান যে আপ টু সাম নটিক্যাল মাইলছে আমি ইউজ কৰিব পাৰিম তো বাকি যোনবোৰ এৰিয়া থাকে যেনেকে ইন্ডিয়ান ওশনত তেনেকুৱা এৰিয়া আছে যোনটো আমাৰ নেশনাল জুৰিসডিকশনৰ বাহিৰত আছে পেসিফিক ওশনত আছে সো বাকি যোনবোৰ ওশন আছে গুটে আমাৰ ওশন কেখন লগ লাগি যোনটো ৰিজন যত national jurisdiction নাথাকে কোনো কান্ট্ৰি নিজৰ jurisdiction নাই হে এৰিয়াটো আমি কিমান আমাৰ এৰিয়া আছে 54% worldৰ 54% ocean national jurisdictionৰ বাহিৰত আছে কাৰণে এটা হে যে এৰিয়াটো আছে তাতে ইমান ৰিচ মিনাৰেলস আছে হে মিনাৰেলস খিনি কোনে মেনেজ কৰিব তাৰ কাৰণে আমি ইন্টাৰনেশ্যনেল seabed authority to establish কৰিছো okay মানে কান্ট্ৰি বিলাকৰ jurisdiction নথকা যোনবোৰ আমাৰ ওশনৰ এৰিয়া হে এৰিয়াবোৰ আমি তাৰে যোনবোৰ মিনাৰেল ৰিসোৰ্সেস বোৰ কেনেকে মেনেজ কৰিম okay এটা এটো এটা only international body যোনটো ডেডিকেটেডলি আমাৰ deep sea areas গভৰ্নেন্সৰ কাৰণে ডেডিকেট হৈ আছে মানে নেশনাল ওয়াটাৰছৰ বাহিৰত মানে কোনো এখন দেশৰ নিজৰ jurisdictionৰ বাহিৰত যিবোৰ আমাৰ ওশন এৰিয়াজ আছে সেই ওশন এৰিয়াজ বিলাকত গভৰ্নেন্স কেনেকে চলিব তাতে কোনখন কান্ট্ৰি কেনেকুৱা ধৰণৰ কি তেওঁলোকৰ ইকোনমিক এক্টিভিটিজ কৰিব পাৰিব বা আমি তাতে ৰুটবোৰ ইউজ কৰিব পাৰিম নে নোৱাৰিম সেই গুটেখিনি গভৰ্নেন্স পাৰ্সপেক্টিভটো কোনে আমাৰ চাই ইন্টাৰনেশ্যনেল seabed authority only international body যোনে এইখিনি কাম চোৱাচিতা কৰে okay so basically তেওঁলোকৰ মেইন অবজেক্টিভটো হৈছে to ensure regulated and responsible economic activities in deep seabed including mining এতিয়া আমাৰ তাতে যদি মাইনিং হয় okay mainly economic activities যোনবোৰ হয় be it mining and other things so hey economic activities বোৰ আমাৰ যাতে ৰেগুলেট হৈ থাকে এখন পাৰ্টিকুলাৰ কান্ট্ৰিয়ে বা এখন বা দুখন পাৰ্টিকুলাৰ কান্ট্ৰিয়ে যাতে এক্সপ্লইট নকৰে okay ওভাৰ এক্সপ্লইট যাতে নকৰে এতিয়া ইন্ডিয়ান ওশনৰ আমাৰ যেটো লিমিট আছে ইণ্ডিয়াৰ যোনটো ইকোনমিক এক্টিভিটিজ কৰা যেটো লিমিট আছে ইণ্ডিয়া তালেকেহে নিজৰ অথৰিটিটো ইউজ কৰিব পাৰিব তাত যদি কোনবা বেলেগ কান্ট্ৰি আহি এক্সপ্লইট কৰে তেতিয়া ইণ্ডিয়া তেওঁলোকক আমি লফুলি তেওঁলোকৰ এগেইনষ্টত আমি একচন ল'ব পাৰিম okay কিন্তু আমাৰ এৰিয়াৰ বাহিৰত যদি বেলেগ এখন কান্ট্ৰি আমাৰ লিমিটেড আমাৰ যোনটো টেৰিটৰিয়েল এৰিয়া আছে তাৰ বাহিৰত যদি ইণ্ডিয়ান ওশনত
বেলেগ কাণ্ট্ৰি আহি মিনাৰেল এক্সপ্লইটেশ্যন কৰি আছে, ইকনমিক এক্টিভিটিজৰ কাৰণে যদি এক্সপ্লইট কৰি আছে, মাইনিং এক্টিভিটিজ যদি কৰি আছে, তেতিয়াতো ইণ্ডিয়াই কোনো ধৰণৰ লিগেল একশ্যন ল'ব নোৱাৰিব। ইণ্ডিয়াই কি বেলেগ কোনো কাণ্ট্ৰিয়ে একো লিগেল একশ্যন ল'ব নোৱাৰিব। গতিকে সেনেকুৱা জেগাত যোনবোৰত এখন পাৰ্টিকুলাৰ দেশৰ টেৰিটৰিয়েল অথৰিটি নাই, তেতিয়াহ'লে সেনেকুৱা জেগাত যদি কোনোবাই মাইনিং কৰিছে বা মিনাৰেল ৰিলেটেড বা ইকনমিক এক্টিভিটিজৰ কাৰণে যদি ৰিচোৰ্চ ইউজ কৰিছে, তেতিয়া সেইখিনি কোনে ৰেগুলেট কৰিব? আমাৰ IAS, অ'কে, ইণ্টাৰনেশ্যনেল চিবেড অথৰিটি। এতিয়া ইণ্টাৰনেশ্যনেল চিবেড অথৰিটিয়ে আমাৰ ছাষ্টেইনেবল ডেভেলপমেণ্ট গ'লছৰ কেইবাটাও আমাৰ গ'লছৰ লগত তেওঁলোকৰ অবজেক্টিভটো এলাইন হৈ আছে, অ'কে, যেনেকে লাইফ বিল' ৱাটাৰ 13, ক্লাইমেট একশ্যন SDG, লাইফ বিল' ৱাটাৰ SDG 14, ক্লাইমেট একশ্যন SDG 13, অ'কে, দেন পিচ এণ্ড অল, এই গোটেই যিখিনি আমাৰ SDG যিকেইটা গ'ল আছে, তাৰে কেইবাটাও SDG গ'ল, যোনটো আমাৰ মেইনলি ছাষ্টেইনেবল ডেভেলপমেণ্ট গ'ল, মানে বাই 2030 আমি এই গ'লকেইটা টাৰ্গেট কৰিছোঁ, ৰাইট? ইউনাইটেড নেশ্যনছে গ'লকেইটা টাৰ্গেট হিচাপে লৈছিলে, আৰু ইণ্ডিয়াও এটা পাৰ্ট হয়। ইণ্ডিয়া, আমি ইনফেক্ট আমাৰ অসমেও অফিচিয়েলি আমি SDG ইমপ্লিমেণ্টেশ্যনৰ কাৰণে নিজৰ বাজেটত আমি SDG লগত এলাইন কৰি পেলাই আমি বাজেটত পলিচিজ এনাউন্স কৰোঁ বা আমাৰ এক্সপেণ্ডিচাৰ তেনেকৈ ৰখা গৈছে। গতিকে এইখিনিৰ লগত ৰিলেটেডো আমাৰ IAS বহুতখিনি মেণ্ডেট তেওঁলোকে ৰাখি থৈছে, অ'কে। দেন আমি বাকী যদি চাওঁ, হেডকোৱাৰ্টাৰ আমি ক'লোৱে জামাইকাত, আৰু মেম্বাৰ্ছ যদি চাওঁ, আমাৰ এট প্ৰেজেণ্ট আমাৰ কিমান? টোটেল 170, অ'কে, টোটেল আমাৰ 170, অ'কে, টোটেল 170 মেম্বাৰ্ছ, 169খন কাণ্ট্ৰি, লগতে আমাৰ ইউৰোপিয়ান ইউনিয়ন এখন আছে, অ'কে, আৰু গোটেইকেইখনে আমাৰ আনক্লছৰ পাৰ্টিজ বা মেম্বাৰ্ছ হৈ আছে। আনক্লছ মানে ইউনাইটেড নেশ্যন কনভেনশ্যন অফ ল অফ দ্য চি, তাৰে মেম্বাৰ্ছ কেইখন হৈছে আমাৰ IASৰ মেম্বাৰ, অ'কে। দেন এতিয়া যিহেতু আমি বাৰে বাৰে আনক্লছৰ কথা কৈ আছোঁ, আনক্লছ কি হয়? ইউনাইটেড নেশ্যন কনভেনশ্যন অন ল অফ চি, এইটো হৈছে এটা ইণ্টাৰনেশ্যনেল এগ্ৰিমেণ্ট, যোনটোৱে আমাৰ মেৰাইন আৰু মেৰিটাইম এক্টিভিটিজৰ কাৰণে এটা লিগেল ফ্ৰেমৱৰ্ক প্ৰভাইড কৰে, অ'কে। এতিয়া মেৰাইন ৰিলেটেড বা মেৰিটাইম এক্টিভিটিজৰ কাৰণে আমাৰ এটা লিগেল ফ্ৰেমৱৰ্ক কি হয়? আনক্লছ হয়, যাক আমি ল অফ দ্য চি বুলিও কওঁ, অ'কে। এতিয়া বেচিকেলি আনক্লছৰ আণ্ডাৰত আমাৰ যিখিনি মেৰাইন এৰিয়াজ আছে, সেই এৰিয়াজখিনি আমি 5টা মেইন জ'নত আমি ডিভাইড কৰিছোঁ, অ'কে। ইণ্টাৰনেল ৱাটাৰ্ছ, টেৰিটৰিয়েল চি, কণ্টিগুৱাছ জ'ন, এক্সক্লুজিভ ইকনমিক জ'ন আৰু হাই চি। এই 5টা জ'নত আমাৰ মেৰাইন এৰিয়াবোৰ আনক্লছ ট্ৰিটিৰ আণ্ডাৰত ডিভাইড কৰা হৈছে। গতিকে কোনখন কাণ্ট্ৰিৰ কি জুৰিছডিকশ্যন থাকিব, এই গোটেইখিনি ডিভাইড কৰা হৈছে, অ'কে। এতিয়া ইয়াতে আমাৰ বেচিকেলি আমি যদি চাওঁ, কিছুমান ডিছপিউটো দেখা পাওঁ। এতিয়া যেনেকৈ আমি এট প্ৰেজেণ্ট আমি চাউথ চাইনা চি আৰু ইষ্ট চাইনা চি ডিছপিউটবোৰো অলৰেডি দেখিব পাওঁ, অ'কে, দেখা পোৱা যায়। গতিকে তাৰে ৰিলেটেডো আমি আনক্লছে আমাৰ যিখিনি মেৰাইন এৰিয়াজ যিখিনি আমি জ'নত ডিভাইড কৰিছোঁ, সেইখিনি যদি আমি চাওঁ, প্ৰথমটোতো আমাৰ যে এটা অফিচিয়েলি এটা বেছ লাইন আমাৰ ইণ্ডিকেট কৰা হৈছে। বেছ লাইনটো হৈছে ল' ৱাটাৰ লাইন এলং দ্য কোষ্ট, অফিচিয়েলি ৰেকগনাইজ বাই দ্য কোষ্টেল ষ্টেট, অ'কে। এতিয়া যোনখন আমাৰ কোষ্টেল ষ্টেট থাকিব, অ'কে, মানে যেনেকৈ এখন সাগৰৰ পাৰৰ যোনখন এখন ষ্টেট, যেনেকৈ ইণ্ডিয়াৰ আমাৰ চাৰিওফালে আমাৰ কি আছে? ৱাটাৰ্ছ আছে। চ' আমাৰ এটা বেছ লাইন থাকিব, অ'কে, বেছ লাইন উইল বি দেয়াৰ, ৰাইট? দেন ইণ্টাৰনেল ৱাটাৰ্ছ বুলি আমি কি ক'ম? যোনবোৰ আমাৰ লেণ্ডৱাৰ্ড ছাইড অফ দ্য বেছ লাইন, অ'কে। ইয়াতে আমাৰ ফুল ছভাৰেনিটি থাকিব, অ'কে। মেইনলি আমি ইয়াতে পৰ্ট, ৰিভাৰ, ইনলেণ্ড, কানেক্টেড লেক আমি ৰাখিম, মানে বেছ লাইনৰ ভিতৰৰ যিখিনি এৰিয়া থাকিব, সেইখিনিত সেই পাৰ্টিকুলাৰ আমাৰ যোনখন কাণ্ট্ৰি থাকিব, তেওঁলোকৰ ফুল এক্সেছ থাকিব। তেওঁলোকে পৰ্ট কনষ্ট্ৰাক্ট কৰিব পাৰিব, লেক পাছেছ বনাব পাৰিব। বেছ লাইনৰ ভিতৰৰ গোটেই এৰিয়াখিনি, ইনলেণ্ড যিখিনি এৰিয়া হ'ব, সেইখিনি ফুল অথৰিটি কাৰ থাকিব? পাৰ্টিকুলাৰ সেই কাণ্ট্ৰিখনৰ, অ'কে। সেই কাণ্ট্ৰিখনৰ পাৰ্টিকুলাৰ মানে তাতে তেওঁলোকৰ জুৰিছডিকশ্যন থাকিব, অ'কে। দেন আমি টেৰিটৰিয়েল চি, অ'কে। টেৰিটৰিয়েল চি কি হয়? টেৰিটৰিয়েল চি ইজ আপ টু 12 নটিকেল মাইলছ, অ'কে। তো টেৰিটৰিয়েল চি মানে এতিয়া যেনেকৈ এইখন হৈ গ'ল ছাপ'জ কাণ্ট্ৰিখন, অ'কে। এইখন হৈছে আমাৰ কাণ্ট্ৰিৰ যোনটো মেইনলি এইটো হৈ গ'ল বেছ লাইন, অ'কে। এতিয়া এইটো বেছ লাইন হৈ গ'ল। চ' ইয়াৰ ভিতৰত যেতিয়া আহিব, বেছ লাইনৰ ভিতৰত যিখিনি জুৰিছডিকশ্যন, সেইখিনি আমাৰ পাৰ্টিকুলাৰ জুৰিছডিকশ্যন। ফৰ এক্সাম্পল, যদি আমি ইণ্ডিয়াই এইটো বেছ লাইন ধৰিছোঁ, তেনেহ'লে ইয়াৰ ভিতৰত যিয়ে আমাৰ অথৰিটি, গোটেইখিনি ইণ্ডিয়ান গভৰ্ণমেণ্টৰ অথৰিটি থাকিব, অ'কে। ইয়াত সোমাবৰ কাৰণে কাৰোবাৰ পাৰ্মিশ্যন লাগিব, ৰাইট? আৰু যদি কোনোবাই উইদাউট পাৰ্মিশ্যন আহিছে, আমি লিগেল তেওঁলোকৰ ওপৰত একশ্যনো ল'ব পাৰিম, অ'কে। এতিয়া বেছ লাইনৰ পৰা ষ্টাৰ্ট কৰি যদি আমি 12 নটিকেল মাইলছ চাওঁ, সেইটো হৈ গ'ল আমাৰ টেৰিটৰিয়েল চি,
ওকে ইয়াতে আমাৰ সাৰফেসৰ ওপৰত ফুল আমাৰ কি আছে sovereignty আছে মানে ইণ্ডিয়াই আপ টু 12 নটিকেল মাইলছৰ ওপৰত আমাৰ ইণ্ডিয়াৰ সকলো ধৰণৰ অথৰিটি আছে ৰাইট আছে ওকে যেনেকে আমাৰ ফিশাৰী ৰাইট আছে ওকে দেন আমাৰ টেৰিটৰিয়েল sovereignty আছে আমাৰ মিনাৰেল ৰিসোৰ্সৰ ওপৰতো আমাৰ ৰাইট আছে এতিয়া এইখিনিলৈকে যদি আমাৰ বেসলাইন ধৰিছো ওকে ইয়াৰ পিছত যদি এই এৰিয়াটো আমি ইণ্ডিয়াৰ টেৰিটৰিয়েল সি এৰিয়া হয় তে ইণ্ডিয়া ইয়াতে ফিশাৰী ৰিলেটেড এক্টিভিটিজ কৰিব পাৰিব ইণ্ডিয়াই সাৰফেসটো আমি ইউজ কৰিব পাৰিম এয়াৰ স্পেচটো ইউটিলাইজ কৰিব পাৰিম ওকে যদি মিনাৰেল ৰিসোৰ্সেস আছে আমি সেইখিনিও তাতে আমি মিনাৰেল ৰিসোৰ্সখিনি ইউজ কৰিব পাৰিম বা এক্সপ্লইট কৰিব পাৰিম ওকে দেন ইয়াতে কিন্তু আমাৰ এটা ৰাইট অফ ইনোসেন্ট প্যাসেজৰ লিমিটেশন আছে ওকে মানে যে বেলেগ কান্ট্ৰি যদি শিপ বা আহিছে তেনেহলে সেই কান্ট্ৰি শিপখনক আমি ইয়াৰ পৰা পাস কৰিব দিম নে নিদিম সেইটো আমাৰ লিমিটেশন থাকিব যদি ফ্ৰেন্ডলি কান্ট্ৰি হয় মেবি এলাও হ'ব পাৰে যদি এনিমি কান্ট্ৰি হয় মেবি আমি এলাও নকৰিব পাৰো এটো এটা লিমিটেড ৰাইট অফ পাসেজ আছে ওকে এটো লিমিট থাকে ওকে দেন ইয়াৰ পৰা আমাৰ নেক্সট যদি আমি চাও কন্টিগুয়াস জোন এটা আছে হেতু হৈছে আমাৰ আপ টু 24 নটিকেল মাইলছ ওকে 24 নটিকেল মাইলছলৈকে আমাৰ কন্টিগুয়াস জোন এটা আছে হেতু আমি কি কওঁ হেতু আমি যোনটো ইন্টাৰমিডিয়েট জোন বিটুইন টেৰিটৰিয়েল সি এণ্ড হাই সি এতিয়া এই যে টেৰিটৰিয়েল সি ইয়াত আছে তাৰ পিছত আমাৰ এক্সক্লুসিভ ইকনমিক জোন আছে ওকে আৰু তাৰ পিছত আমাৰ হাই সিজ আছে ওকে এতিয়া ইয়াৰ আৰু ইয়াৰ মাজৰ যোনটো জোন হেতুত আমি কি কৰিব পাৰো আমাৰ jurisdiction to prevent and punish violation of customs fiscal immigration etc মানে এই টেৰিটৰিয়েল সিৰ পৰা হাই সিজৰ মাজৰ যোনটো এৰিয়া এই কন্টিগুয়াস জোনত যদি আমি কাস্টম ৰিলেটেড আমি লিগেল একশন ল'ব পাৰো ওকে মানে বেসিক্যালি কোনবাই যদি কাস্টমস ফলো কৰা নাই ওকে তেনেহলে সেই কাস্টমছৰ জৰিয়তে বা ইমিগ্ৰেশনৰ ইস্যু যদি হয় তেনেহলে আমি লিগেল একশন ল'ব পাৰো ওকে কাস্টম ল জনে মানি চলা নাই জনে ইমিগ্ৰেশন ইস্যু যদি হয় এনেকুৱাত আমি আমাৰ নিজৰ লিগেল একশন তাতে ল'ব পাৰো ওকে দেন আমাৰ এটা মেইনলি যদি চাও নেক্সট আমাৰ এক্সক্লুসিভ ইকনমিক জোন যোনটো আমি কওঁ হেতু হৈছে আপ টু 200 নটিকেল মাইলছ মানে আমি ইয়াৰ পৰা যদি চাও 200 নটিকেল মাইলছলৈকে আমাৰ এক্সক্লুসিভ ইকনমিক জোন আছে মানে আমাৰ ইণ্ডিয়াৰ সব যদি ইণ্ডিয়াৰ বেস লাইনৰ পৰা 200 নটিকেল মাইলছলৈকে ইণ্ডিয়াই এক্সক্লুসিভলি ফৰ ইকনমিক পাৰপজত সেই জোনটো আমি ইউটিলাইজ কৰিব পাৰিম মানে আমাৰ ইয়াতো ৰাইট টু মিনাৰেল ৰিসোৰ্স আছে আমাৰ ফিশাৰিজ ৰাইট আছে ওকে সো দিস ইজ এটো এটা আমাৰ অকল ইকনমিক জোনে হয় ইয়াত আমাৰ টেৰিটৰিয়েল জুৰিসডিকশন আমি দেখাব নোৱাৰো ওকে ইয়াত আমি ইণ্ডিয়া ইকনমিক এক্টিভিটিজ বা তেনেকে সিমিলাৰলি বাকি যোনবোৰ কোষ্টেল ষ্টেটস থাকে তেওঁলোকে ইকনমিক এক্টিভিটিজ কৰিব পাৰে ওকে basically sovereign rights for exploration exploitation conservation and management of natural resources okay amar ki ase yate right to generate energy from water and currents and wind ami he water pa energy generate koribo karone ami hetu particular area use koribo paro okay kintu ami ki koribo noru we cannot restrict freedom of navigation or overflight মানে এটা বেলেগ কান্ট্ৰিৰ শিপস বা বেলেগ কান্ট্ৰি যদি এয়াৰ স্পেচটো ইউটিলাইজ কৰিব খুজিছে সেইখিনিলৈকে দেন আমি হেতু কিন্তু ৰেষ্ট্ৰিক্ট কৰিব নোৱাৰিম সেইকাৰণে আমি এটো এক্সক্লুসিভ ইকনমিক জোন বুলি কওঁ আমি টেৰিটৰিয়েল বুলি সেইকাৰণে নকওঁ বিকজ টেৰিটৰিয়েল সি যোনটো এৰিয়া তালৈকে ইণ্ডিয়াৰ অথৰিটি আছে কিন্তু এক্সক্লুসিভ ইকনমিক জোনত ওভাৰঅল মানে গুটেখিনি এৰিয়াতে আমাৰ অথৰিটি নাই অকল ইকনমিক পাৰপজৰ কাৰণে ইকনমিক যিখিনি এক্টিভিটিজ তাৰ কাৰণেহে আমাৰ অথৰিটি আছে ওকে দেন আহি যায় আমাৰ হাই সিজ ওকে এটা এক্সক্লুসিভ ইকনমিক জোনৰ পিছৰ যোনটো এৰিয়া হেতু আমি হাই সি বুলি কওঁ ইয়াতে আমাৰ কমন হেৰিটেজ অফ মেনকাইণ্ড বিয়ণ্ড নেচাৰেল জুৰিসডিকশন মানে এটো আমি কমন হেৰিটেজ বুলি কওঁ ওপেন টু অল ষ্টেটস মানে পিসফুল এক্টিভিটিজ কাৰণে বাকি সকলো দেশে সেই জেগাটো ইউজ কৰিব পাৰিব মই এক্সাম্পল লৈ কৈ আছো অকল ইণ্ডিয়াৰ কিন্তু সিমিলাৰলি ইণ্ডিয়া বুলি নহয় বাকি যোনবোৰ কান্ট্ৰি যাৰ ওচৰে পাজৰে সিজ আছে ওশন আছে সেই কান্ট্ৰি বিলাকৰ কাৰণেও সিমিলাৰ ৰুল ফলো হয় যেনেকে ইণ্ডিয়াই যদি আজি এটো এখিনি ৰাইট এক্সাৰসাইজ কৰি আছে তেনেকে বাকি যোনবোৰ কোষ্টেল ষ্টেট আছে তেওঁলোকেও এখিনি ৰাইট ইউজ কৰিব পাৰিব এতিয়া যোনটো আমাৰ হাই সি হে হাই সি সকলো ধৰণৰ ষ্টেটে পিসফুল এক্টিভিটি যেনেকে নেভিগেশনৰ কাৰণে মেৰাইন সায়েন্স undersea exploration মানে research and development কাৰণে scientific researcher purpose বা maritime activities কাৰণে বা কোনবা যদি কোনবাই route এটা sea route যদি হেফালেদি পাস হৈছে ships বোৰ যাব কাৰণে ওকে হে সকলো mainly peaceful activities কাৰণে every country in the world will have access okay প্ৰত্যেক গুটেগিখন ষ্টেটে হে route to access কৰিব পাৰিব okay so basically আমি এটো জানিলে হল যে
টেৰিটৰিয়েল ৰিজনৰ কাৰণে ইণ্ডিয়াৰ নিচিনা বা যিকোনো যোনবোৰ কোষ্টেল ষ্টেট আছে তেওঁলোকৰ টেৰিটৰিয়েল সি বুলি আমি কোনটো ক'ম আপ টু 12 নটিকেল মাইলছ আমি টেৰিটৰিয়েল সি বুলি ক'ম ঠিক আছে দেন 200 নটিকেল মাইলছলৈকে আমি এক্সক্লুজিভ ইকনমিক জোন কনচিডাৰ কৰোঁ আৰু তাৰ পিছৰ এৰিয়াখিনি আফটাৰ 200 নটিকেল মাইলছ কি হৈ গ'ল হাই সি এৰিয়া যোনখিনি সকলো ষ্টেটছে সকলো দেশে ইউজ কৰিব পাৰিব ওকে এতিয়া যোনটো 30th সেশন হৈ গ'ল তাতে কমন হেৰিটেজ ফাণ্ডৰ কথা ইনিচিয়েট কৰা হৈছে কি আমি লৈছোঁ যে এটা ফাইনেন্সিয়েল টুল বক্স ডেভেলপ কৰাৰ কথা কৈছে য'ত সাষ্টেইনেবিলিটি কেপাচিটি বিল্ডিং আৰু ইকুইটেবল বেনিফিট শ্বেয়াৰিঙৰ কাৰণে ইনিচিয়েটিভ লোৱা যাব ওকে দেন এখন ইকনমিক প্লেনিং কমিশ্যন অপাৰেশ্যনেলাইজ কৰাৰ কথা কৈছে ওকে আৰু লগতে এটা ইম্পৰ্টেণ্ট ডিচিশ্যন লোৱা গৈছে যে নৱেম্বৰ 1st ইণ্টাৰনেশ্যনেল ডিপ চিবেড ডে হিচাপে আমি কি কৰিম সেলিব্ৰেট কৰিম ওকে মেইনলি টু ৰেইজ এৱেৰনেছ অন সাষ্টেইনেবল ইউজ অফ চিবেড ৰিচোৰ্চেছ যোনবোৰ আমাৰ চিবেড ডিপ চি ৰিচোৰ্চবোৰ আছে সেইবোৰ সাষ্টেইনেবল পাৰপজত কেনেকৈ ইউজ কৰিম সাষ্টেইনেবল ৱেত সেইটো কাৰণে আমি এই নৱেম্বৰ 1 তাৰিখটো ডেডিকেটেডলি ইণ্টাৰনেশ্যনেল ডিপ চিবেড ডে হিচাপে ডিক্লেয়াৰ কৰিছোঁ ওকে আৰু ৰিচেণ্ট যদি ইণ্টাৰনেশ্যনেল চিবেড অথৰিটি ইনিচিয়েটিভ চাওঁ তেনেহ'লে ডিপ চি বায়' বেংক ইনিচিয়েটিভ এটা লঞ্চ কৰিছে ওকে দেন এৰিয়া 2030 যোনটো আমাৰ কি কৰে ইট ফেচিলিটেট হাই ৰিজলিউশ্যন মেপিং অফ ইণ্টাৰনেশ্যনেল চিবেড বাই 2030 তো বাই 2030 আমি হাই ৰিজলিউশ্যন মেপিং কৰিবৰ কাৰণে টাৰ্গেট লোৱা হৈছে ওকে দেন সাষ্টেইনেবল চিবেড নলেজ ইনিচিয়েটিভ এটাও আছে যোনটোৱে আমাৰ এটা সাইণ্টিফিক ফাউণ্ডেশ্যন আমাৰ ৰাখিছে যি হওক ফৰ এফেক্টিভ ডিপ চি প্ৰটেকশ্যন এণ্ড মেনেজমেণ্ট চ' বেচিকেলি যদি আমি চাওঁ ইণ্টাৰনেশ্যনেল চিবেড অথৰিটিয়ে ডিপ চি যোনখিনি মিনাৰেল ৰিচোৰ্চেছ সেইখিনি ৰেগুলেট কৰিবৰ কাৰণে আমাৰ সেই অথৰিটিটো আছে সেই এটা ইণ্টাৰনেশ্যনেল অৰ্গেনাইজেশ্যন আছে লগতে আমি যদি মেৰাইন আৰু মেৰিটাইম এক্টিভিটিছৰ ৰেগুলেশ্যনৰ কাৰণে আমাৰ যদি চাওঁ লিগেল কি আমাৰ ল আছে সেইটো হৈছে ইউনাইটেড নেশ্যন কনভেনশ্যন অন দ্য ল অফ চি যোনটোৱে আমাৰ কোষ্টেল যোনবোৰ ষ্টেট আছে কোষ্টেল যোনবোৰ দেশ আছে সেইবিলাকে কোনটো কিমান নটিকেল মাইলছলৈকে নিজৰ টেৰিটৰিয়েল এক্টিভিটিজ বা টেৰিটৰিয়েল পাৱাৰটো ইউজ কৰিব পাৰিব বা এক্সক্লুজিভ ইকনমিক পাৰপজত কোনখিনি এৰিয়া ইউজ কৰিব পাৰিব সেইখিনি ডেজিগনেটেড ৱেট দিয়া গৈছে সেই ল আণ্ডাৰ সেই আনক্লজ ল আণ্ডাৰত আৰু লগতে হাই চিজ কি হয় আৰু হাই চিজ কোনে কোনে কি পাৰপজত ইউজ কৰিব পাৰিব বেচিকেলি পিচফুল এক্টিভিটিজত আমাৰ ইউজ কৰিব পাৰে হাই চিজ হুইচ ইজ অপেন টু অল ষ্টেট ইয়াতে এতিয়া ইণ্ডিয়ান অ'চনৰ ওচৰত আছে কাৰণে ইণ্ডিয়া সেইটো মেণ্ডেট ৰাখিব নোৱাৰিব যে আমি হাই চি ইউজ কৰিব নিদিওঁ সেনেকুৱা ধৰণৰ কোনো অথৰিটি নাই অ'কে চ' আমি এইটো জানিলে হ'ল যে বেছ লাইনৰ পৰা আমি টেৰিটৰিয়েল চি আছে দেন এক্সক্লুজিভ ইকনমিক জোন আছে আৰু তাৰপিছত আমাৰ হাই চি ষ্টাৰ্ট হয় অ'কে চ' এইটো আছিলে আমাৰ ফাৰ্ষ্ট টপিকটো ইয়াৰে ৰিলেটেড এটা মেইনছ কুৱেশ্যন আছে ট্ৰাই টু আনচাৰ আৰু যদি কিবা ডাউট থাকে বা যিকোনো ডাউট থাকিলে আমাক কমেণ্ট ছেকশ্যনত জনাব অ'কে নেক্সট টপিকটো হৈছে আমাৰ ইণ্ডিয়াছ গল্ডেনক ইকনমি ক্লেইম এতিয়া বেচিকেলি আমি দেখা পাইছোঁ যে আমাৰ ফাইনেন্স মিনিষ্ট্ৰীয়ে ইণ্ডিয়ান ইকনমিটো গল্ডিলক্স চিটুৱেশ্যনত আছে বুলি কৈছে ডিক্লেয়াৰ্ড ইণ্ডিয়ান ইকনমি ইন এ গল্ডিলক্স চিটুৱেশ্যন ৰাইট তাৰ কাৰণে ৰিচেণ্ট পাৰফৰ্মেঞ্চ যদি চাওঁ GDP গ্ৰ'থৰ পাৰ্চেণ্টৰ কথা কৈছে 7.6% হয় দেন আমাৰ ইণ্টাৰেষ্ট ৰেটৰ কথা কৈছে ৰাইট বাট এট দ্য ছেইম টাইম বাকী আমাৰ এনালিষ্টখিনিয়ে কৈছে যে ইট ইজ আ মিনি গল্ডিলক্স মুমেণ্ট বেচিকেলি মেক্ৰ' ইকনমিক ষ্টেবিলিটিৰ কাৰণে এইটো এটা মিনি গল্ডিলক্স মুমেণ্টহে হয় মানে যোনটো ফাইনেন্স মিনিষ্ট্ৰীয়ে ক্লেইম কৰিছে সেইটো বৰ এটা পাৰফেক্টলি খাপ খোৱা নাই বুলি কৈছে চ' লেটছ এনালাইজ ইট কি হয় আমাৰ গল্ডিলক্স ইকনমি এই গল্ডিলক্স ইকনমি বা গল্ডিলক্স যোনটো আমাৰ কনচেপ্ট সেইটো বেচিকেলি এটা ষ্টৰীৰ পৰা আহিছে গল্ডিলক আৰু 3 বিয়াৰ্ছ য'ত তেওঁলোকে কয় যে কিবা এটা বস্তু তেওঁলোকে যেনেকৈ খোৱা বস্তু এটা বেছি গৰম হৈ থাকিলেও তেওঁলোকে খাই ভাল নাপায় আৰু বেছি ঠাণ্ডা হৈ থাকিলেও খাই ভাল নাপায় চ' পাৰফেক্ট কেতিয়া হ'ব যেতিয়া বেছি গৰমো নহয় বেছি ঠাণ্ডাও নহয় ইটছ জাষ্ট ৰাইট টু কনজিউম তাৰ পৰাই টাৰ্মটো আহিছে তো গল্ডিলক্স ইকনমি কি হয় যে এখন ইকনমি য'ত এনেকুৱাও নহয় যে গ্ৰ'থ ৰেটটো বহুত হাই হৈ গৈছে আৰু তাৰ ফলত ইনফ্লেশ্যন হৈছে এতিয়া যদি আমাৰ গ্ৰ'থ ৰেট এখন ইকনমিৰ গ্ৰ'থ ৰেট যদি বহুত হাই হৈ যায় তেনেহ'লে কি হ'ব ডিমাণ্ড বাঢ়িব ৰাইট ডিমাণ্ড বাঢ়িব দেন ৰাইজ ইন
wages হ'ব মানুহৰ ডিমান্ড বাঢ়িলে কি হ'ব কষ্ট অফ প্ৰডাকশনটো সেইটো হিচাপত বঢ়াব লাগিব কিন্তু যদি ডিমান্ড বাঢ়ি যায় কিন্তু প্ৰডাকশন সেই হিচাপে নহয় দেন মিছমেচ হৈ যায় তো ৰাইজ ইন প্ৰাইচেছ আৰু লগতে কি হৈ যাব আমাৰ ইনফ্লেশ্যন তাৰপিছত এজ এ ৰিজাল্ট ইনফ্লেশ্যন হৈ যায় অ'কে ৰাইজ ইন প্ৰাইচেছ কিন্তু যদি আমাৰ গ্ৰোথ ৰেটটো আকৌ ল' হৈ যায় বেছিকে যদি কমিও যায় তেনে আল্টিমেটলি এইটো আকৌ কি হৈ যাব ষ্টেগনেট ইকনমিটো ষ্টেগনেট হৈ যাব চ' বেছি হাই গ্ৰোথ হৈ গ'লে ইনফ্লেশ্যন ৰিজাল্ট হ'ব পাৰে আৰু বেছি ল' গ্ৰোথ হৈ গ'লে আমাৰ ষ্টেগনেশ্যন হ'ব পাৰে অ'কে এতিয়া গল্ডিলক্স ইকনমি এইটো কথা কয় যে য'ত বেছি হাই গ্ৰোথ ৰেটো নাই বেছি ল' গ্ৰোথ ৰেটো নাই আল্টিমেটলি ইন এ বেলেঞ্চ চিটুৱেশ্যন য'ত একদম এভৰিথিং ইজ জাষ্ট ৰাইট মানে এটা ষ্টেবল মাৰ্কেট জব মাৰ্কেট থাকিব গল্ডিলক্স যদি ইকনমি হয় মডাৰেট ইকনমিক এক্সপানশ্যন হ'ব ইনফ্লেশ্যনটো কণ্ট্ৰল হৈ থাকিব আৰু এটা ইকুইলিব্ৰিয়ামত থাকিব চ' বেচিকেলি এন ইকনমি ডেট ইজ ইন এন ইকুইলিব্ৰিয়াম সেইটোকে আমি গল্ডিলক্স ইকনমি বুলি কওঁ মানে এটা পাৰফেক্ট ব্লেণ্ড অ'কে এটা পাৰফেক্ট ইকনমি অ'কে এতিয়া ইয়াতে আমাৰ যদি ক'ৰ পৰা এইখিনি আমাৰ ফাইনেন্স মিনিষ্ট্ৰীয়ে এইখিনি ডিক্লেয়াৰ কৰিছে যদি আমি চাওঁ আমাৰ GDP চাইজটো দেখা গৈছিলে যে ইণ্ডিয়াৰ ফাইনেন্সিয়েল ইয়াৰ 2024ত আমি 3.6 ট্ৰিলিয়ন US$ ইকনমি হিচাপে টাৰ্গেট মানে আমি উই হেভ এক্সিটেড 24 ইন 3.6 ট্ৰিলিয়ন ডলাৰ ইকনমি ফিস্কেল কনচলিডেশ্যনৰ আমি যদি পাত চাওঁ দেন আমাৰ ফিস্কেল ডেফিচিটটো ডিক্লাইনৰ প্ৰজেকশ্যন দিছে ফ্ৰম 6.4% to 4.4% ইন 25-26 ফাইনেন্সিয়েল ইয়াৰ আমাৰ আণ্ডাৰলাইং যোনটো গ্ৰোথ ৰেট সেইটো আমি 25ত 7%তকে বঢ়া মানে এবভ 7% আমি দেখিছোঁ চ' তাৰ কাৰণে আমি বহুতখিনি বস্তু দেখিছোঁ যেনেকৈ আমাৰ বিলিয়নাৰ্ছ বিলাক ইণ্ডিয়ান যোনবোৰ বিলিয়নাৰ্ছ তেওঁলোকৰ নাম্বাৰ্ছ বহুত বাঢ়িছে অ'কে কিন্তু এট দ্য ছেইম টাইম ইয়াৰে ৰিলেটেড আমাৰ ট্ৰেণ্ডছ দেখিছোঁ যে যদিও আমি ইনক্ৰিজ দেখিছোঁ এট দ্য ছেইম টাইম আমি এই বস্তুখিনি নমিনেল ৰেটত বেছি দেখিছোঁ ৰিয়েল ৰেটত আমি অলপ তাৰে ডিফাৰেঞ্চ বেছি দেখিছোঁ যেনেকৈ আমি যদি ৰিয়েল ৱেজেছ বিলাকৰ কথা চাওঁ সেইখিনি ষ্টেগনেণ্ট হৈ আছে অ'কে দেয়াৰ ইজ এ গেপ বিটুইন নমিনেল চেলাৰী হাইক এণ্ড ৰিয়েল ৱেজ গ্ৰোথ অ'কে এতিয়া 2023 যদি আমি ইয়েৰটো চাওঁ তেনেহ'লে তাতে নমিনেল আমাৰ চেলাৰী হাইকছবোৰ 9.2% আছিলে কিন্তু যদি আমি ৰিয়েল চেলাৰী চাওঁ তাৰে ইনক্ৰিজ কি হৈছিলে অনলি 2.5 হৈছিলে 2.5% চ' 2025 ইয়েৰৰ প্ৰজেকশ্যনতো আমি নমিনেলত 8.8% দেখিছোঁ গ্ৰোথ কিন্তু ৰিয়েল আমি 4%হে গ্ৰোথ দেখিছোঁ চেলাৰী হাইকত চ' নমিনেল আৰু ৰিয়েলৰ ডিফাৰেঞ্চ আছে ৰাইট সেইটো এটা আমাৰ এনালিষ্টখিনিয়ে কৈছে আমাৰ ৰিচাৰ্চাৰ্ছখিনিয়ে কৈছে দেন ফুড ইনফ্লেশ্যন অ'কে ফুড ইনফ্লেশ্যনটো বহুত ভলেটাইল এতিয়া আমি যদি চাওঁ হেডলাইন ইনফ্লেশ্যন হেডলাইন কনজিউমাৰ প্ৰাইচ ইণ্ডেক্সটো আমাৰ হেডলাইন CPI কি হৈছে ডিক্ৰিজ হৈছে অ'কে এতিয়া হেডলাইন ইনফ্লেশ্যন আৰু কোৰ ইনফ্লেশ্যন আই থিংক সকলোৱে জানো হেডলাইন ইনফ্লেশ্যনটো হৈছে আমি যদি আমাৰ যিটো CPI যোনটো বাস্কেট কনজিউমাৰ প্ৰাইচ ইণ্ডেক্সৰ বাস্কেটত যদি সকলো ধৰণৰ গুডছ আমি কনচিডাৰ কৰি ইনফ্লেশ্যনটো উলিয়াইছোঁ দেন সেইটো আমি হেডলাইন ইনফ্লেশ্যন বুলি কওঁ আৰু কোৰ ইনফ্লেশ্যন মানে কোৰ ইনফ্লেশ্যন হৈছে যদি আমি ভলেটাইল যোনখিনি কম্পনেণ্টছ আমাৰ যোনটো CPI বাস্কেট তাৰ পৰা যদি আমি ভলেটাইল কম্পনেণ্টছ যেনেকৈ ফুড আৰু এনাৰ্জিটো এক্সক্লুড কৰি দিওঁ অ'কে এক্সক্লুডিং ফুড এণ্ড এনাৰ্জি আমি তাক কি কওঁ কোৰ ইনফ্লেশ্যন বুলি কওঁ আৰু হেডলাইন হৈছে আমি কনচিডাৰিং অল দ্য কম্পনেণ্টছ অফ দ্য CPI বাস্কেট অ'কে এতিয়া আমি যদি চাওঁ ফুড প্ৰাইচ ইণ্ডেক্সটো আমাৰ পাৰ্চিষ্টেণ্টলি আমি হাই দেখা পাইছোঁ অ'কে ফুড বিকজ আমাৰ ফুড যোনটো হয় সেইটো কি হয় ইট একাউণ্টছ ফৰ এৰাউণ্ড 50% অফ হাউচ হোল্ড কনজাম্পশ্যন বাস্কেট আমাৰ যোনটো হাউচ হোল্ডৰ এখন হাউচ হোল্ড কনজাম্পশ্যন বাস্কেট তাতে আমি এবভ 50% কি দেখা পাওঁ ফুড একাউণ্টছ দেখা পাওঁ অ'কে ফুড একাউণ্টছ এবভ 50% চ' সেইটো কাৰণে ফুড ইজ ভেৰি ভলেটাইল অ'কে আৰু তাৰ ৰিজাল্টত আমি ইনফ্লেশ্যনটো ফুড ইনফ্লেশ্যনটো আমি বহুত ভলেটাইল দেখা পাইছোঁ যোনটোত আমি ক'ব নোৱাৰোঁ যে একচুৱেলি আমাৰ গল্ডিলক্স ইকনমিক চিটুৱেশ্যন হ'ব পাৰে লগতে আমি ডিছপ্ৰপৰ্চনেট বাৰ্ডেন অন লোৱাৰ ইনকাম গ্ৰুপছ যোনবোৰ লোৱাৰ ইনকাম গ্ৰুপছ আছে তেওঁলোকৰ বাৰ্ডেনটো আমি দেখা পাইছোঁ যে বেছি ইন কম্পেৰিজন টু দ্য হায়াৰ ইনকাম গ্ৰুপছ অ'কে সেই হিচাপত আমি এই বস্তুখিনি আমি চাব লাগিব যে যদিও হৈছে গল্ডিলক্স ইকনমি বাট টু হোৱাট এক্সটেণ্ট অ'কে ইনকাম ইনইকুৱেলিটি দেখিছোঁ অ'কে এতিয়া ইনকাম ইনইকুৱেলিটিৰ কাৰণে আমাৰ বেচিকেলি যোনটো লৰেঞ্চ কাৰ্ভ আছে অ'কে আই হোপ ইকনমিত সকলোৱে পঢ়িছোঁ লৰেঞ্চ কাৰ্ভ যেনেকৈ লৰেঞ্চ কাৰ্ভত আমি কি দেখোঁ যে আমাৰ ইনকাম শ্বেয়াৰ থাকিব অ'কে এণ্ড হাউচ হোল্ড পাৰ্চেণ্টেজ অফ হাউচ হোল্ড থাকিব মানে পপুলেশ্যন থাকিব তাতে আমি যদি চাওঁ এইটো হৈ গ'ল আমাৰ পাৰফেক্ট ইকুৱেলিটি দেন আমাৰ লৰেঞ্চ কাৰ্ভ অ'কে দিছ ইজ দ্য লৰেঞ্চ কাৰ্ভ চ' এনেকৈ যায় আমাৰ অ'কে এইটোত আমাৰ দিছ ইজ দ্য লৰেঞ্চ কাৰ্ভ
So basically a straight line to ki indicate kore je perfectly equal. Okay, a straight line to amar perfectly equal society boli koy mane ami Gini coefficient to jodi sa ami 0 pora 1 leke jodi sa jodi 0 r usorot ase 0. jodi 1 2 eneka ase then amar yat ki dekha paiso je inequality to কম আছে মানে আমাৰ ইকুৱেল হয় সোসাইটি খন ইকুৱেল হয় যে ইনকাম ইনইকুৱেলিটি to কম আছে যে বেছি gap নাই আমাৰ লো ইনকাম গ্ৰুপছ আৰু হাই ইনকাম গ্ৰুপৰ মাজত যদি 1 ৰ ফালে বেছি হয় সাপোজ 0.8 হৈছে দেন হলে আমাৰ ইনইকুৱেলিটি to বহুত মানে ইনকামৰ যোনটো ইনইকুৱেলিটি বহুত ধনীবোৰ বহুত বেছি ধনী আৰু দুখীয়াবোৰ বহুত বেছি ধনী হেতু আমাৰ ডিফাৰেন্সেস বেছি দেখা পাওঁ ওকে সো ইনইকুৱেলিটি দেখা পাওঁ এতিয়া যেনেকৈ আমি Gini coefficient to যদি চাও আমাৰ actually Gini coefficient আমি ইন্ডিয়াৰ যদি প্ৰেজেন্ট চাও তেনেহলে আমি 0.402 2023 আমাৰ ইয়াত দেখা গৈছিলে বাট ইয়াতে কিছুমান লিমিটেশনসও আছে যে আমাৰ ডাটা খিনিয়ে ইনফৰ্মেল সেক্টৰটো এক্সক্লুড কৰে ৰাইট ওকে আৰু ৰিয়েলিটি যদি চাও আমাৰ ৰাইজিং বিলিয়নাৰ কাউন্ট ভাৰ্সেস লোৱাৰ এন্ড ইনকাম আমাৰ বিলিয়নাৰ্স বহুত বাঢ়ি গৈ আছে ইন্ডিয়াত কিন্তু লোৱাৰ ইনকামৰ আমি যিখিনি আমাৰ সোসাইটি দেখা পাইছো হে ইনকাম গ্ৰুপছ খিনি কিন্তু কি হৈছে ষ্টেগনেট হৈ আছে তেওঁলোকৰ ইনকামটো হাই হৈ যোৱা নাই ওকে সো এই বস্তুটো আমাৰ এটা ক্ৰিটিক্যাল এসপেক্ট ৰাখিছে দেন ফিস্কেল কনস্ট্ৰেইন যদি চাও আমাৰ যদিও ফিস্কেল ডেফিসিটটো ডিক্লাইন হৈ গৈ আছে বাট ইট ইজ ষ্টিল হাই ওকে আৰু পাব্লিক ডেট টু জিডিপি ৰেশিও যদি চাও আমাৰ কি 2022-23 আমি এপ্ৰক্সিমেটলি 81% দেখা পাইছিলো কিন্তু আমাৰ fiscal responsibility budget management or target hisabot public debt to GDP ratio actually 60% rakhibo lage kintu code 60% or code 80% iman huge eta difference ase right so ei bostu khini amar critical eta analysis dia goise je কি কি ইয়াপা আমি দেখা পাইছো যে যদিও আমি গোল্ডিলক্স ইকোনমি ক্লেম কৰিছো আমাৰ ষ্ট্ৰাকচাৰাল কিছুমান প্ৰবলেম আছে যেনেকৈ আমাৰ persistent inequality আছে হাই ইনকাম গ্ৰুপ লো ইনকাম গ্ৰুপ ৰিচ এণ্ড পুৱাৰ ডিভাইড টু বহুত বেছি আছে আকৌ আমাৰ ৰিয়েল ৱেজ যোনটো গ্ৰোথ হেতু বহুত উইক হয় ওকে আমাৰ ফুড ইনফ্লেশনটো বহুত vulnerable okay so এই বস্তুখিনি আমি দেখা পাইছো okay so আমাৰ মেইনলি পলিসি ফোকাস কিহত হ'ব লাগে ৰিয়েল ইনকাম আৰু ৰিয়েল জব কোৱালিটিটো বুষ্ট কৰিব লাগে ৰাইট আমাৰ ফুড প্ৰাইস ভলাটিলিটিটো আমি মেনেজ কৰিব লাগে আৰু লগতে আমি প্ৰগ্ৰেছিভ ফিস্কেল মেজাৰ আনিব লাগিব যোনটো আমাৰ গ্ৰোথটো বেলেন্স কৰিব কাৰণে আৰু লগতে আমি debt management কৰিব লাগিব for sustainable public finances okay so basically ইয়াতে এটোৱে সিকো আমাৰ কোৱা হৈছে যে even though আমি গোল্ডিলক্স ইকোনমি পাইছো বুলি যদিও কৈছো ইয়াতে আমাৰ এটা ক্ৰিটিক্যাল এসপেক্ট আছে এটা এই টপিকটো কিয় আনিছো বিকজ overall আমি এটো জানিব লাগিব যে কি হৈ আছে সিচুৱেশনত আৰু কি কি ৰিপৰ্ট আহিছে আৰু লগতে এনেকুৱা ধৰণৰ যদি এক্সামত কোৱেশ্চন আহে দেন আমি এখিনি বস্তু লিখিব লাগিব যে even though India is claim to be a Goldilocks economy আমাৰ structural কিছুমান problems আছে যত আমি food volatility to কথা কব পাৰো আমি real wage growth ৰ ওপৰত কথা কব পাৰো okay so এই বস্তুখিনি আমাৰ exam perspective ত খুবই important I hope this will help you ইয়াৰ related এটা important question try to answer যদি কিবা doubt থাকে আমাক comment section ত জনাব and regarding the information যদি কিবা ডাউট থাকে আমাক কব আৰু এইখিনি কন্টেন্ট আপোনালোকৰ মেইনছৰ পার্সপেক্টিভ পা খুবই ইম্পৰ্টেন্ট বিশেষকৈ যেহেতু টপিক গিটা নিউজত আছে আৰু এইখিনি কন্টেন্ট লৈ আমি কেনেকে আমাৰ এক্সামৰ কাৰণে কন্টেন্টটো এনৰিচ কৰিব পাৰো it will be definitely helpful for you যদি ভাল লাগিলে ক্লাছটো জনাব and let us know thank you for watching thank you everyone